নমস্কাৰ মটৰ ভেহিকল এক্টৰ প্ৰথমটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। সাধাৰণতে এইটো কথা দেখিবলৈকে পোৱা যায় যে যেতিয়া এজন ইণ্ডিভিজুৱেল পাৰ্চনে বেছিক মটৰ ভেহিকলছৰ ৰুলছ এণ্ড ৰেগুলেশ্যনখিনি নেজানে অৰ্থাৎ ট্ৰেফিকৰ যিখিনি বেছিক ৰুলছ এণ্ড ৰেগুলেশ্যনখিনি তেওঁলোকে নেজানে তেতিয়াহ'লে ইয়াক ভায়োলেশ্যন কৰাৰ চান্সেছখিনি বহু বেছি বাঢ়ি যায়। আৰু সেইকাৰণে মই ভাবোঁ আমাৰ মানুহখিনিৰ মাজত লিগেল এৱাৰনেছটো ক্ৰিয়েট কৰাৰ বহুত বেছি প্ৰয়োজনীয়তা আহি পৰে। আৰু সেইকাৰণে মই মোৰ ভিডিঅ'ৰ যোগেদি বিভিন্ন ধৰণৰ মটৰ ভেহিকলছৰ যিখিনি বেছিক ৰুলছ এণ্ড ৰেগুলেশ্যন আছে ইয়াৰ বিষয়ে মই ডিছকাশ্যন কৰিবলৈকে আৰম্ভ কৰিছোঁ। কথা মনত ৰাখিব, মিষ্টেক অফ ল ইজ নট এক্সকিউজেবল। অ'কে, মিষ্টেক অফ ল ইজ নট এক্সকিউজেবল। মই এটা এক্সাম্পলৰ যোগেদি ইয়াক আপোনালোকক বুজাবলৈ প্ৰয়াস কৰিছোঁ। ধৰি লওক কোনোবা এটা এৰিয়াত স্পীড লিমিট মেনশ্যন আছিলে 60 km/h। অ'কে, বাট যিখন বৰ্ডত মেনশ্যন কৰা আছিলে যে স্পীড লিমিট 60 কিলোমিটাৰহে হয়, সেই বৰ্ডখন কোনোবা এজন ড্ৰাইভাৰে নেদেখিলে। অ'কে, আফটাৰ ডেট তেওঁ ভায়োলেশ্যন কৰাৰ কাৰণে মটৰ ভেহিকল এক্টখন ভায়োলেশ্যন কৰাৰ কাৰণে তেওঁৰ ওপৰত ফাইন ইম্প'জ কৰা হ'ল ছাপ'জ 2000 rupees। নাও হি কেনট টেক দ্য ডিফেন্স ডেট মইতোন এই যিখন বৰ্ড লগোৱা আছিলে 60 km/h সেইখনটোন মই নেদেখিলোঁ এণ্ড ডেটছ ৱাই মোৰ মিষ্টেক হৈছে ৰিগাৰ্ডিং দ্য ল, সেইকাৰণে মই এই ফাইনটো পে' নকৰোঁ। তেনেকুৱা কথা তেওঁলোকে ক'ব নোৱাৰে। কোনোবা এটা ল নাজানো বুলি কোনো মানুহে ডিফেন্স ল'ব নোৱাৰে। অ'কে, ডেটছ ৱাই মই ভাবোঁ লিগেল এৱাৰনেছ ইজ মাষ্ট। আমি সকলোৱে আমাৰ যিখিনি বেছিক ৰাইটছ আছে, যিখিনি আমাৰ বেছিক ডিউটি আছে, সেইখিনি আমি সকলোৱে জনাটো প্ৰয়োজন। ট্ৰেফিক ৰুলছ এণ্ড ৰেগুলেশ্যনৰ লৈ ৰিলেটেড আমাৰ মূলত এখন এক্ট হৈছে MV Act of 1988 এণ্ড MV Act of 1988 অৰ্থাৎ মটৰ ভেহিকল এক্ট অফ 1988ক 2019ত এমেণ্ড কৰা হৈছিলে। আৰু যিখিনি ফাইন এমাউণ্ট আছিলে যেনেকুৱাকৈ ধৰি লওক ড্ৰাইভিং উইদাউট দ্য লাইচেন্স ফাইন ইম্প'জ কৰা হয়, এই সকলোবোৰ ফাইন ইনক্ৰিজ কৰা হৈছিলে বাই দ্য এমেণ্ডমেণ্ট এক্ট অফ 2019। এই দুয়োখন এক্ট খুবেই ইম্পৰ্টেণ্ট, কিন্তু ইয়াৰ সকলোবোৰ ছেকশ্যন আমি পঢ়িব নালাগে। ইয়াত কিছুমান সেই বেছিক ছেকশ্যন আছে, বেছিক ল আছে, আমি সকলোৱে জনাটো নিতান্তই প্ৰয়োজন। Section 2, subsection 9 of the Motor Vehicle Act defines the term driver. Driver includes in relation to a motor vehicle which is drawn by another motor vehicle the person who acts as the steerman of the drawn vehicle. একেবাৰে সহজ ভাষাত ক'বলৈকে গ'লে যিজন ব্যক্তিয়ে এখন গাড়ী চলায় তেওঁকে ড্ৰাইভাৰ বুলি কোৱা হয় according to section 2(9). মনত ৰাখিব, যিজন পাৰ্চনৰ নেম RCত মেনশ্যন আছে he will be the owner of the car and actually he is authorized to drive the car, but he may authorize any other person, যিকোনো এজন ব্যক্তিক তেওঁ অথৰাইজ কৰিব পাৰে সেইখন গাড়ী চলোৱাৰ কাৰণে, and that person will be also known as the driver. Section 2, subsection 10 of the same act defines the term driving license. Driving license means the license which is issued by a competent authority under Chapter 2 authorizing the person specified therein to drive otherwise than as the learner a motor vehicle or a motor vehicle of any specified class or description. Now, who is the authorized person? It is the DTO. Okay, DTO officer যিজন থাকে, he is the authorizing person to issue the driving license. And once the person has fulfilled all the conditions to become the driver, তেওঁক এখন ড্ৰাইভিং লাইচেন্স তেওঁ ইছ্যু কৰিব পাৰে। এণ্ড লাৰ্ণাৰৰ কাৰণেও কিছুমান কণ্ডিশ্যন আছে, আমি ভিডিঅ'টোৰ অকণমান পিছত আমি ডিছকাশ্যন কৰিম। এণ্ড যিকোনো এখন মটৰ ভেহিকল তেওঁ চলোৱাৰ কাৰণে ড্ৰাইভিং লাইচেন্স দিব পাৰে। নাও ইয়াতে মটৰ ভেহিকলছ মিনছ 2 হুইলাৰ্ছ এজ ৱেল এজ 4 হুইলাৰ্ছৰ কথাই মেনশ্যন কৰা হৈছে। A motor vehicle of any specified class or description ইয়াৰ কাৰণে আৰু কণ্ডিশ্যনটো কিন্তু বেলেগ হয়। ঠিক আছে, চ' 2 হুইলাৰ্ছ এণ্ড 4 হুইলাৰ্ছ যিখিনি কমন হয় তাৰ কাৰণে ড্ৰাইভিং লাইচেন্স আমাৰ জেনেৰেল ড্ৰাইভিং লাইচেন্সে হয়, কিন্তু কোন ধৰণৰ স্পেচিফিক ড্ৰাইভিং লাইচেন্সৰ কাৰণে তাৰ কণ্ডিশ্যন বেলেগ হয়। আমি সেইখিনিও আমি নেক্সট আমাৰ ভিডিঅ'ত আমি ডিছকাশ্যন কৰিম। এতিয়া আহিছোঁ Section 2, subsection 19, which basically defines the learner license. Okay, this is also same with the driving license. The learner's license means the license issued by a competent authority under Chapter 2 authorizing the person specified therein to drive as the learner a motor vehicle or a motor vehicle of any specified class or description. Learner licenseৰ যিখিনি কণ্ডিশ্যন এইখিনিও মেনশ্যন কৰা হৈছে স্পেচিফিকেলি। চ' আমি ভিডিঅ'টোৰ পিছত আমি ইয়াৰ বিষয়ে স্পেচিফিকেলি ডিছকাশ্যন কৰিম। Then
Subsection 20 defines the term licensing authority. It means an authority empowered to issue license under Chapter 2 or as the case may be under Chapter 3. So licensing authority basically DTO officer থাকে আৰু ইয়াৰ বিষয়ে আমি ভিডিওটোৰ পিছত আমি ডিসকাশন কৰি আছো। One of the very important section, that is section 3. Okay, section 3 basically talks about necessity for driving license. No person shall drive a motor vehicle in any public place unless he holds an effective driving license issued to him authorizing him to drive the vehicle, and no person shall so drive a transport vehicle unless this driving license specifically entitles him so to do. Now, why there is the need of the driving license? See, before getting a driving license, আমাক learner license issued করা হয়, okay? Learner license or validity হৈছে 6 month. Now, learner license খন পোৱাৰ আগতে আমি কোনো ধৰণৰ driving test তাত দিবলগীয়া নহয়। আমাক simply কিছুমান traffic rules and regulations লগত related question কৰা হয় আৰু সেই question বোৰ যদি আমি সঠিককৈ দিব পাৰো তেতিয়াহলে within 1 day learner license will be issued. Learner license basically 6 monthৰ কাৰণে দিয়া হয় আৰু learner license খন এই কাৰণে issue কৰা হয় যে within 6 month আমি ড্ৰাইভিং টু কমপ্লিটলি শিকিব লাগে আৰু আমি গাড়ীখন চলা হ'ব লাগে, ঠিক আছে। আফটাৰ ডেট এই যিটো 6 মান্থ আছে ইয়াক পিছত আৰু ৰিনিউ কৰি থাকিব পাৰি আৰু এগেন এণ্ড এগেন 6 মান্থলৈকে এক্সটেণ্ড কৰিব পাৰি। লাৰ্ণাৰ লাইচেন্সখন পোৱাৰ পিছত যেতিয়া আপুনি সুন্দৰকৈ গাড়ী এখন চলাব পাৰিব তেতিয়াহ'লে ড্ৰাইভিং লাইচেন্সখন পোৱাৰ আগতে আপোনালোকে এটা ড্ৰাইভিং টেষ্ট দিব লাগে, অ'কে। এণ্ড যদি আপুনি 2 হুইলাৰ্ছ এজ ৱেল এজ 4 হুইলাৰ্ছ বোথৰ কাৰণে এপ্লাই কৰিছে তেতিয়াহ'লে একৰ্ডিং টু দ্য ল 2 হুইলাৰ্ছৰো টেষ্ট দিব লাগিব, 4 হুইলাৰ্ছৰো টেষ্ট দিব লাগিব। কিন্তু সচৰাচৰ দেখিবলৈকে পোৱা যায় যে যদি আপুনি 2 হুইলাৰ্ছ প্লাছ 4 হুইলাৰ্ছৰ কাৰণে এপ্লাই কৰিছে তেতিয়াহ'লে অকল 4 হুইলাৰ্ছৰ টেষ্ট দিলেও আপোনাৰ দুটা চলাব পৰাকৈ ড্ৰাইভিং লাইচেন্স ইছ্যু কৰা হয়। আৰু যেতিয়া আপুনি টেষ্টত পাছ কৰাৰ পিছত দ্বিতীয় অফিচাৰজনে আপোনাক ড্ৰাইভিং লাইচেন্স ইছ্যু কৰিব। অৰ্থাৎ দ্বিতীয় অফিচাৰজনে আপোনাক অথৰাইজ কৰিছে যে সিন্স হি হ্যাভ পাছ দ্য লাৰ্ণাৰ লাইচেন্স টেষ্ট, য'ত আমি ট্ৰেফিক ৰুলছৰ লগত ৰিলেটেড কুৱেশ্যন কৰিছিলোঁ সেইবোৰ তেওঁ সুন্দৰকৈ এনচাৰ কৰিছে। তাৰপিছত ড্ৰাইভিং লাইচেন্সখন ইছ্যু কৰাৰ আগতে আমাৰ যিটো ড্ৰাইভিং লাইচেন্সৰ যিটো এক্সাম হৈছিলে তাতো তেওঁ সুন্দৰকৈ পাছ কৰিছে। আফটাৰ ডেট আমি ভাবোঁ যে তেওঁ গাড়ী চলাব পাৰিব, অ'কে। ডেটছ ৱাই ড্ৰাইভিং লাইচেন্সৰ মিনিংটো এইটোৱে হয় যে তেওঁ কম্পিটেণ্ট অথৰিটিৰ আগত এই দুটা টেষ্ট তেওঁ ছাকচেছফুলি পাছ কৰিছে আৰু সেইকাৰণে দ্বিতীয় অফিচৰ পৰা তেওঁক ড্ৰাইভিং লাইচেন্সখন ইছ্যু কৰা হৈছে। এণ্ড ড্ৰাইভিং লাইচেন্স এখন যেতিয়া ইছ্যু কৰা হয় তেতিয়া 2 হুইলাৰ্ছ প্লাছ 4 হুইলাৰ্ছ গাড়ী চলাব পাৰে বুলিহে তাত মেনশ্যন থাকে। আৰু যদি কোনোবাই ট্ৰান্সপৰ্ট ভেহিকলছৰ কাৰণে যদি ড্ৰাইভিং লাইচেন্সৰ কাৰণে এপ্লাই কৰিছে তেতিয়াহ'লে ড্ৰাইভিং লাইচেন্সখনত স্পেচিফিকেলি মেনশ্যন থাকিব লাগিব যে হি ইজ এলাউড টু ড্ৰাইভ দিছ ট্ৰান্সপৰ্ট ভেহিকল এজ ৱেল। চ' দিছ ইজ অল এবাউট ছেকশ্যন 3 আৰু ছেকশ্যন 3টো ভায়োলেট হ'লে কি ইয়াৰ ফাইন আছে, ইমপ্ৰিজনমেণ্ট আছে, ইয়াক আমাৰ নেক্সট ভিডিঅ'ত আমি ইয়াৰ বিষয়ে ডিছকাশ্যন কৰিম। এইবাৰ আহিছোঁ ছেকশ্যন 4লৈ। ছেকশ্যন 4 বেচিকেলি টক্স এবাউট দ্য এজ লিমিট ইন কানেকশ্যন উইথ ড্ৰাইভিং অফ মটৰ ভেহিকলছ। No person under the age of 18 years shall drive a motor vehicle in any public place provided that a motor vehicle or motorcycle with engine capacity not exceeding 50 cc out gear may be driven in a public place by a person after attaining the age of 16 years. অৰ্থাৎ গাড়ী এখন ড্ৰাইভ কৰাৰ কাৰণে আৰু বাইক এখন বা স্কুটাৰ এখন ৰাইড কৰাৰ কাৰণে যিটো এজ লিমিট হৈছে সেয়া হৈছে 18 ইয়াৰ্ছ। মিনিমাম 18 ইয়াৰ্ছ হ'বই লাগিব। আফটাৰ ডেটে গাড়ী এখন ড্ৰাইভ কৰিব পাৰে বা বাইক এখন ৰাইড কৰিব পাৰে। কিন্তু এনেকুৱা ধৰণৰ মটৰ চাইকেল যাত মেক্সিমাম চিচি ইজ 50 চিচি উইদাউট গিয়াৰ তাক কিন্তু চলোৱাৰ কাৰণে মিনিমাম এজ ইজ 16 ইয়াৰ্ছ। And what is the age limit to drive a transport vehicle? যিবিলাক ট্ৰান্সপৰ্ট ভেহিকল আছে তাক ড্ৰাইভ কৰাৰ কাৰণে কিন্তু মিনিমাম এজ ইজ 20 ইয়াৰ্ছ, অ'কে। চ' মনত ৰাখিব বেছিক যিখিনি আমাৰ কাৰ বাইক আছে তাক ড্ৰাইভ এণ্ড ৰাইড কৰাৰ কাৰণে মিনিমাম এজ ইজ 18 ইয়াৰ্ছ। মটৰ চাইকেল উইদাউট গিয়াৰ্ছ আপ টু 50 চিচি তাক ড্ৰাইভ কৰাৰ কাৰণে বা ৰাইড কৰাৰ কাৰণে তাৰ যিটো মিনিমাম এজ হৈছে এইটো হৈছে 16 ইয়াৰ্ছ। এণ্ড কোনো ধৰণৰ ট্ৰান্সপৰ্ট ভেহিকল তাক ড্ৰাইভ কৰাৰ কাৰণে মিনিমাম এজ ইজ 20 ইয়াৰ্ছ।
Section 15 talks about renewal of driving license. যেতিয়া ড্ৰাইভিং লাইসেন্স এখন ইস্যু কৰা হয় ইয়াৰ এটা এক্সপায়াৰি ডেট থাকে ড্ৰাইভিং লাইসেন্স ইজ নট ইস্যুড ফৰ আ লাইফ টাইমৰ কাৰণে ইয়াক ইস্যু কৰা নহয় ইউজুৱেলি যদি ড্ৰাইভিং লাইসেন্সখন 30 ইয়াৰ্ছতকৈ লেছ দেন ইয়াৰ্ছৰ কোনোবা ব্যক্তিৰ লৈকে ইস্যু কৰা হৈছে তেতিয়াহ'লে ড্ৰাইভিং লাইসেন্সখনৰ যিটো এক্সপায়াৰি ডেট থাকে প্লাছ 20 ইয়াৰ্ছ হয় আৰু যদি এনেকুৱা এজন ব্যক্তি যাৰ এজ 30 পৰা 50 ইয়াৰ্ছৰ ভিতৰত হয় তেতিয়াহ'লে 10 ইয়াৰ্ছৰ কাৰণে ড্ৰাইভিং লাইসেন্সখন ইস্যু কৰা হয় কিন্তু কেতিয়াবা দেখিবলৈ পোৱা যায় যে যদিও ব্যক্তিজনৰ বয়স 30 বছৰতকৈ কম হয় কিন্তু ষ্টিল তেওঁক 13 ইয়াৰ্ছৰ কাৰণেহে এক্সপায়াৰি ডেট মেনশ্যন কৰা হৈছে আফটাৰ 30 ইয়াৰ্ছ এক্সপায়াৰি ডেটটো মেনশ্যন কৰা হৈছে তেনেকুৱাও তেওঁলোকে কৰাৰ কাৰণে এলাউ থাকে এণ্ড যিখিনি আপোনাৰ ট্ৰান্সপৰ্ট ভেহিকলছৰ কাৰণে যিটো ড্ৰাইভিং লাইসেন্স আছে তাক কিন্তু আপোনাৰ আফটাৰ ইটছ এণ্ড এভৰি 3 ইয়াৰ্ছৰ পিছত ইয়াক ৰিনিউ কৰিবলগীয়া হয় Now, Section 16 basically talks about revocation of driving license on grounds of disease or disabilities. Okay, disease or disabilities. That means what? Suppose এখন ড্ৰাইভিং লাইসেন্স আপোনালোকে ইস্যু কৰা হৈছে okay now driving license খনৰ validity is up to 2033 2033 চনলৈকে এই ড্ৰাইভিং লাইসেন্স খনৰ validity আছে কিন্তু তাৰ মাজতে before 2033 তাৰ মাজতে on the ground of disease or on the ground of disability সেই ড্ৰাইভিং লাইসেন্সখন কিন্তু proper authority দ্বাৰা ইয়াক ৰিভোক কৰিব পাৰি proper authority means again DTO officer okay why suppose যেতিয়া আপোনাৰ ড্ৰাইভিং লাইসেন্সখন ইস্যু কৰা হৈছিল সেই সময়ত আপোনাৰ কোনো ধৰণৰ ব্লাইণ্ডনেছ নাছিলে okay but after 2 years of getting the driving license ধৰি লওক because of some reason মানুহজনে blindness suffer কৰি আছে so এজন blind person কেতিয়াও গাড়ী এখন চলাব নোৱাৰে that's why on that ground that driving license can be revoked again same goes to that disability as well disease হোক বা disabilities হোক blindness is the disabilities বুলি মানি লোৱা হ'ব and disease ধৰি লওক এনেকুৱা এটা অসুখ হৈছে যে তেওঁ কোনো ধৰণৰ গাড়ী চলাবই নোৱাৰে okay ধৰি লওক তেখেত হ্যান্ডিক্যাপ হৈ গ'ল হ্যান্ডিক্যাপ পাৰ্সন এজনক গাড়ী চলোৱাৰ অনুমতি দিয়া নহয় গতিকে সাপোজ যেতিয়া তেওঁ ড্ৰাইভিং লাইসেন্সখন ইস্যু কৰা হৈছিল এট দ্যাট মোমেন্ট তেওঁ সম্পূৰ্ণৰূপে ফিট আছিল ফিট টু ড্ৰাইভ দা কাৰ okay but after 2 years তেওঁৰ হ্যান্ডিক্যাপ হৈ গ'ল তেতিয়া ওলে কিন্তু again তেওঁ কি কৰিব পাৰে ড্ৰাইভিং লাইসেন্সখন ৰিভোক কৰিব পাৰে and revocation is done by whom it is again done by the DTO officer কোৰ্টেও পাৰে কিন্তু কোৰ্টৰ যেটো সেকশন আছে এটো বেলেগ সেকশন হয় it does not come under section 16 গতিকে আজি আমাৰ মোটৰ ভেহিকলছৰ পাৰ্ট 1 অৰ ভিডিওটোত আমি জাস্ট মোটৰ ভেহিকলছৰ ইন্ট্ৰোডাকশন খিনি আমি ডিসকাশন কৰিছো ইয়াৰ লগতে ডেফিনিশন পাৰ্ট আমি ডিসকাশন কৰিছো আৰু খুবেই ইম্পৰ্টেন্ট সেকশন ডেট ইজ সেকশন 3 and 4 ডিফাইন কৰিছো য'ত ড্ৰাইভিং লাইসেন্স থাকিব লাগিব আৰু এজ লিমিটৰ কথা ডিসকাশন কৰা হৈছে ইয়াৰ নেক্সট ভিডিওটো আমি এগেইন মোটৰ ভেহিকলছৰ ওপৰতে আমি কন্টিনিউ কৰিম ইয়াৰ সেকশনবোৰ আৰু তাৰ পিছত আমি আনিম মোটৰ ভেহিকলছৰ পেনাল্টি কিমান আৰু তাৰ যেটো আমাৰ ফৰ্থ ভিডিও হ'ব তাত আমি মেনশন কৰিম পুলিশ অফিচাৰে আপোনাৰ লগত কি কৰিব নোৱাৰে ওকে হোৱাট ইজ ইউৰ ৰাইটস এগেইনষ্ট দা ট্ৰাফিক পুলিশ এগেইনষ্ট দা ট্ৰাফিক চালান আপোনালোকৰ তেতে কি আপোনালোকক প্ৰটেকচন দি থোৱা আছে আশা কৰিছো আপোনালোকে আজিৰ ভিডিওটো ভাল পাব আৰু ভৱিষ্যতলৈকেও মই এনেকুৱা ভিডিও আনি থাকিম আৰু আপোনালোকে যি ধৰণৰ ইমপ্ৰুভমেন্ট বিচাৰে আপোনালোকে কমেন্টত মেনশন কৰিব ডেফিনেটলি মই সেই মেটাৰটোলৈকে মই চাম আৰু ভিডিওবোৰ এটাৰ পিছত এটা ভিডিও মই ইমপ্ৰুভ কৰাৰ কাৰণে প্ৰয়াস কৰিম ধন্যবাদ যদি ভিডিওটো ভাল লাগিছে তেতিয়াহলে লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব ধন্যবাদ জয় আই অসম